কেনেকে নগাৰ আগ্ৰাসন সহ্য কৰি থাকিব লাগিব অসমীয়াই, কেৱল অসমীয়া সাধাৰণ জনতা নহয়, এবাৰ বন বিভাগৰ লোকো এতিয়া আক্ৰোশৰ বলি হ'বলগীয়া হৈছে। বন বিভাগৰ লোকলৈ লক্ষ্য কৰি গুলী বৰ্ষণ কৰিছিল নগাই। নগাৰ আগ্ৰাসন অব্যাহত আছে। নগাৰ আগ্ৰাসনৰ বাবে অসমৰ ভূমি ইতিমধ্যে নগাই দখল কৰিছে। আমাৰ মানচিত্ৰখন যদি আপুনি ভালদৰে মন কৰে তেনেহ'লে নগাই ইতিমধ্যে বহু হেক্টৰ ভূমি দখল কৰিছে। শেহতীয়া আপডেট আমি নাগালেণ্ড সীমান্তৰ পৰা লৈ আহিছোঁ। বন বিভাগৰ কৰ্মচাৰীক লক্ষ্য কৰি নগাই গুলী বৰ্ষণ কৰিছে বুলি আমি খবৰ লাভ কৰিছোঁ। অসম নাগালেণ্ড সীমান্তত পুনৰবাৰ উত্তেজনাপূৰ্ণ পৰিৱেশৰ সৃষ্টি হৈছে। সন্ত্ৰাসৰ পৰিৱেশ অব্যাহত আছে অসম নাগালেণ্ড সীমান্তত। অসমৰ ভূমিত পুনৰ আতংকৰ সৃষ্টি কৰিছে নগাই। নগাই অসমৰ মাটিত ঘৰ বনাইছে, স্কুল বনাইছে, আৰক্ষী গৃহও বনাইছে। মৰিয়নীৰ অসম নাগালেণ্ড সীমান্তত পুনৰ উত্তেজনা আৰম্ভ হৈছে। অসমৰ মাটিত ইটোৰ পাছত সিটো তেওঁলোকে দখল কৰি গৈছে। বহু হেক্টৰ ভূমি ইতিমধ্যে অসমৰ মাটি দখল কৰিছে নগাই। দিছৈ ভেলী সংৰক্ষিত বনাঞ্চল ধ্বংস কৰাত বাধা দিছিল অসমৰ বন বিভাগে, আৰু ইয়াৰ পাছতেই নগাই গুলীবৰ্ষণ কৰিছে বন বিভাগৰ লোকলৈ লক্ষ্য কৰি। দিছৈ ভেলী বনাঞ্চলত উত্তেজনাপূৰ্ণ পৰিৱেশ, বেদখলকাৰী নগাক বাধা দিয়াৰ বাবে নগাই নিক্ষেপ কৰে চাৰি জাইকৈ গুলী ফুটাইছিল বন বিভাগৰ লোকলৈ লক্ষ্য কৰি। উত্তেজনাপূৰ্ণ পৰিৱেশৰ সৃষ্টি হৈছে বৰ্তমান সীমান্ত অঞ্চলত। সৌভাগ্যক্ৰমে হতাহত হোৱাৰ পৰা ৰক্ষা পৰিছে বনকৰ্মীৰ দলটোৱে আত্মৰক্ষা কৰিছে। সেই স্থানত উত্তেজনাপূৰ্ণ পৰিস্থিতি বৰ্তমানে অব্যাহত আছে বুলি জানিব পৰা গৈছে। সৌভাগ্যক্ৰমে ৰক্ষা পৰিছে সাংবাদিকৰ এটা দল, যিহেতু সেই সময়ত সাংবাদিকৰ দল এটা উপস্থিত আছিল, তেওঁলোকে বাতৰি কৰিবৰ বাবে গৈছিল, আৰু সেই সময়তে চাৰি জাইকৈ গুলী ফুটাইছিল নগাই। বৰ্তমানো শতাধিক অস্ত্ৰধাৰী নগাই সেই স্থানত সীমান্তত অৱস্থান কৰি আছে বুলি জানিব পৰা গৈছে। নগাই অৱস্থান কৰি আছে অস্ত্ৰ লৈ। সেই স্থানত বৰ্তমান অস্ত্ৰধাৰী নগাই সন্ত্ৰাসজনিত পৰিৱেশৰ সৃষ্টি কৰিছে। বহু অঞ্চলবাসী ইতিমধ্যে নিৰাপদ স্থানলৈ ঢাপলি মেলিবলগীয়া হৈছে। সীমান্তত থকা অসমীয়াৰ মাজত এতিয়া তীব্ৰ আতংক। বহুলোকে নিজৰ ঘৰ বাৰী এৰি বিভিন্ন ঠাইলৈ ওলাই গৈছে বুলি জানিব পৰা গৈছে। বন বিভাগৰ কৰ্মচাৰীক লক্ষ্য কৰি নগাই গুলীবৰ্ষণ কৰিছে। আমি উল্লেখ কৰিব লাগিব, ভাৰত স্বাধীন হোৱাৰ পাছত যিখন অসম আছিল সেই অসমৰ মেপখন কিন্তু এতিয়া সলনি হৈছে। অসমৰ মেপখন যদি এতিয়া ভালকৈ চোৱা হয়, অসমৰ চাৰিসীমা যদি ভালদৰে এতিয়া পৰ্যবেক্ষণ কৰা হয়, তেতিয়া কিন্তু অসম নাগালেণ্ড সীমান্তত আপুনি নাপাব অসমৰ বহু হেক্টৰ ভূমি। ইতিমধ্যে এই চাৰ্ভে চলোৱা হৈছিল, এই চাৰ্ভে প্ৰকাশ পাইছে যে অসমৰ বহু হেক্টৰ ভূমি নগাই দখল কৰিছে। নগাই অসমৰ মাটিত ঘৰ সাজিছে, নগাই অসমৰ মাটিত ৰাস্তা বনাইছে, নগাই অসমৰ মাটিত ইতিমধ্যে হাস্পাতাল বনাইছে, নগাই গাঁও নিৰ্মাণ কৰিছে। তেনেহ'লে চিন্তা কৰক যে অসমৰ কিমান হেক্টৰ ভূমি নগাই দখল কৰিছে। বনাঞ্চল ধ্বংস কৰিবলৈ এতিয়া উঠি পৰি লাগিছে নগাই। অসমৰ বনাঞ্চল ধ্বংস কৰিবলৈ নগাক কোনে আচলতে সভ্যৰ দিলে, নগাই সাহস ক'ত পালে, তাক লৈ এতিয়া প্ৰশ্ন উত্থাপন হৈছে। এই ক্ষেত্ৰত সীমান্ত জৰ্জৰ এই পৰিৱেশক ফাম কটাবৰ বাবে কেন্দ্ৰ চৰকাৰৰ তৰফৰ পৰাও বিশেষ বৈঠকৰ আহ্বান কৰা হৈছিল। অসম নাগালেণ্ড সীমান্ত, অসম অৰুণাচল সীমান্ত, ইফালে অসম মেঘালয় সীমান্ত, এই সীমান্তসমূহৰ বিবাদ মীমাংসা কৰিবৰ বাবে বহু বৈঠক চলিছিল, কিন্তু আজি পৰ্যন্ত কোনো ধৰণৰ সমাধান সূত্ৰ কিয় ওলোৱা নাই সেয়া সাধাৰণ জনতাৰ প্ৰশ্ন। অসম নাগালেণ্ড সীমান্তৱৰ্তী অঞ্চলৰ অসমীয়াই আৰু কিমান নগাৰ আগ্ৰাসন সহ্য কৰিব লাগিব, নগাৰ আতংকত কিমান দিন তেওঁলোকে জীয়াই থাকিব লাগিব, সেয়া ডাঙৰ প্ৰশ্ন। কেৱল অঞ্চলবাসী বুলি নহয়, এতিয়া বন বিভাগৰ লোকসকলৰ বাবেও আতংকৰ কাৰণ হৈ পৰিছে নগা। নগাই এতিয়া বন বিভাগৰ লোকলৈ লক্ষ্য কৰি চাৰি জাইকৈ গুলী ফুটাইছে। সাংবাদিকৰ এটা দল উপস্থিত আছিল, তেওঁলোকো হতাহত হোৱাৰ চান্স আছিলে, কিন্তু তেওঁলোক সৌভাগ্যক্ৰমে ৰক্ষা পৰিছে বুলি জানিব পৰা গৈছে। নাতি দূৰৈতে আছিল সংবাদ মাধ্যমৰ দলটো, তেওঁলোকৰ গাটো গুলী লগাৰ চান্স আছিল, কিন্তু অৱশ্যে তেওঁলোকে নিজৰ আত্মৰক্ষা কৰিছে বুলি জানিব পৰা গৈছে। বনকৰ্মীৰ লোকসকলেও নিজৰ আত্মৰক্ষা কৰিবলৈ সক্ষম হৈছে। চাৰি জাইকৈ গুলী ফুটাইছে নগাৰ। গুলীবৰ্ষণ তেওঁলোকে যিটো সময়ত কৰিছিল সেই সময়ছোৱাত বহু লোক উপস্থিত আছিল। অঞ্চলবাসী এতিয়া আতংকিত হৈ পৰিছে, বহুলোকে নিজৰ ঘৰ বাৰী এৰি পলায়ন কৰিবলগীয়া হৈছে। ইতিমধ্যেই অসম নাগালেণ্ড সীমান্তৱৰ্তী বহু অসমীয়াই নিজৰ মাটি ভেটি সকলো হেৰুৱাইছে, তেওঁলোক এতিয়া গৃহহীন হৈ পৰিছে। গতিকে এইবোৰ সমস্যাৰ সমাধান কেতিয়া কৰিব চৰকাৰখনে? কেন্দ্ৰীয় চৰকাৰে কেৱল আশ্বস্তহে কৰিছিল, আজি পৰ্যন্ত সমাধান সূত্ৰ কিয় উলিয়াব পৰা নাই তাক লৈ সকলোৱে প্ৰশ্ন কৰি গৈছে। আৰু উল্লেখযোগ্য কথাটো হ'ল, বৰ্তমানেও সীমান্তৰ এই অঞ্চলটোত নগাৰ এটা দুৰ্বৃত্তৰ দলে অস্ত্ৰ লৈ তেওঁলোকে প্ৰৱেশ কৰিছে, সেই স্থানত অৱস্থান কৰি আছে বুলি জানিব পৰা গৈছে। যিকোনো মুহূৰ্ততে তেওঁলোকে পুনৰ গুলীবৰ্ষণ কৰিব পাৰে বুলি উল্লেখ কৰিছে। আৰু বন বিভাগৰ দলেও কোনো ধৰণৰ তেওঁলোকক বাধা দিব পৰা নাই, যিহেতু বন বিভাগৰ দলতকৈ তেওঁলোকৰ দলটো অধিক শক্তিশালী বুলি জানিব পৰা গৈছে। বন বিভাগৰ লোক যিমান আছে তাতকৈ 10 গুণ বেছি আছে নগা সন্ত্ৰাসবাদী, আৰু নগা সন্ত্ৰাসবাদীৰ দলটোৰ হাতত বহু মাৰণাস্ত্ৰ আছে বুলি জানিব পৰা গৈছে। গতিকে এই ক্ষেত্ৰত তেওঁলোকক ৰুধিবৰ বাবে কেনেধৰণে শক্তি প্ৰয়োগ কৰিব অসম চৰকাৰে, সেয়াহে লক্ষণীয় বিষয়। নগা দুৰ্বৃত্তই গৈছিলোঁ, মই বিৰোধী পাৰ্টিৰ লগত লৈ গৈছিলোঁ, হয়, আমাক দেখাৰ লগে লগে তেওঁলোকে ফায়াৰিং কৰি দিছে। আপোনালোকে যেনে তেনে বাচি আমি যেনে বাচি ওলাইছোঁ, কোনোবা ফচি আছে নেকি? তাৰ আমাৰ বৰ্তমান 3 বেটেলিয়ন পাইহি নাই, মানে ৰাস্তাটো আমি হেৰাই গ'লোঁ ওপৰতে,
নগা কিমান আছে তাত? নগা 20-25 জন আছে। হয় নগা দুবিটাই ইয়াত মানে খানি থকা এই চফা কৰি থকা গম পাইছিলোঁ। তাতে গৈছিলোঁ, মই বিয়ৰ পাৰ্টিৰ লগত গৈছিলোঁ। হয় এতিয়া আমাক দেখাৰ লগে লগে তেওঁলোকে ফায়াৰিং কৰি দিছে। নগা দুবিটাই